সুপ্রভাত, সকলোরে দিনটো সুখৰ হওক, মধুময় হওক, ইয়াক কামনা কৰি আৰম্ভ কৰিছোঁ আজিৰ দিনটো। আজি 9 এপ্ৰিল, দেওবাৰ, 2023 বৰ্ষ, আৰু অসমীয়া চ'ত মাহৰ 25 তাৰিখ। 1893 চনত হিন্দী ভাষাৰ লেখক, ঐতিহাসিক, শাস্ত্ৰজ্ঞ পণ্ডিত ৰাহুল সংস্কৃতানৰ জন্ম হৈছিল আজিৰ দিনটোতেই। 1977 চনত সাহিত্যিক, ৰাজনীতিবিদ হেম বৰুৱাৰ মৃত্যু হৈছিল। 2007 চনত ডিব্ৰুগড়ৰ লেপেটকটাত গ্ৰেছ ক্ৰিকাৰৰ আধাৰশিলা স্থাপন কৰা হৈছিল আজিৰ দিনটোতেই। এতিয়া আহোঁ দিনটোৰ শুভবাৰ্তালৈ, যে জীৱনত ডাঙৰ হোৱা কিন্তু কাৰোবাক সৰু কৰি নহয়, জীৱনত প্ৰাণ খুলি হাঁহা কিন্তু কাৰোবাক কন্দুৱাই নহয়, জীৱনত জয়ী হোৱা কিন্তু কাৰোবাক ঠগি বা প্ৰতাৰণা কৰি নহয়, আৰু শেষত জীৱনত সুখী হোৱা কিন্তু কাৰোবাক কষ্ট দি নহয়। ধন্যবাদ।